এজাক বরুখুন নামিলে হি মোর সুতালতে অতি চিনাকি অনুভূতিবোর বাগর খলাই মোর হৃদয়তে মোর মনক জোকা হে বরুখুন জাকর দরে হিউ গুসি যা বড় সহায় অসহায় লাগে সি পরতে বড় সহায় অসহায় লাগে সি পরতে কিয়ালি কোনো আলি নীরবেতার চতুরালি হাতর ফাঁকে কত হাঁহি কত উতি আহে উঠি যায় নেদেখাকে জিৰ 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 জীৱন্ত চঞ্চল মনৰ নিজৰাতে কত হাঁহি কত উতি আহে উঠি যায় নেদেখাকে মোৰ মনে জানো বুজিবা বড় সহায় অসহায় লাগে সি পৰতে বড় সহায় অসহায় লাগে সি পৰতে কিয় মেঘ চিনেমা বিশেষজ্ঞ মানে অসমৰ চিনেমা মুভমেণ্টৰ এগৰাকী নায়ক আজিৰ ইয়াৰ শিল্পী দুইজন ইয়াত উপস্থিত থকা শিল্পৰক্ষিত দৰ্শক আমি সকলোকে আজি ইয়ালৈ আমাৰ ষ্টেট আৰ্ট গেলেৰীৰ যিটো এক্সিবিশ্যন হৈছে তাতে আমন্ত্ৰণ সকলো আহিছে খুব ভাল লাগিছে প্ৰথম কথা হ'ল এই প্ৰথম ছবিৰ জগতখন এখন
অন্য জগত আর তার প্রত্যেকজন শিল্পীর ভিতরের কথা মানে মানুষের ভাব প্রকাশ করা বহুত পাই থাকে শব্দের প্রকাশ করে ছবিরে প্রকাশ করে গানের প্রকাশ করে ছবির জগৎখন মানে আমার ধরা চোয়ার বাহিরত যেন লাগে ছবি চাই এটার মানে মাত্র কথা বলে যে ক্যাপশন কিয় নাই ক্যাপশন হলে আমার সুবিধা হয় আকো আমি পিছনে কথা পাতিলো যে ক্যাপশন নাথাকিলেও এটা সুবিধা হয় যে আমি নিজৰ মতে শিল্পীয়ে যেভাবে করেছে ছবিখন সৃষ্টি করেছে সেইটো তেওঁৰ মতে নহবলৈ আমি নিজৰ মতেও আমি ছবিখনক এটা ইন্টারপ্রিটেশন করে লব পাৰোঁ আর এনেকুৱা ধৰণৰ তেওঁলোক উদীয়মান শিল্পী উদীয়মান আর আটাইতকৈ ডাঙৰ ফটোগ্রাফির যেটা এক্সিবিশন আজিকালি সারে কোৱা নাই ফটোগ্রাফি এটা আর্টৰ পৰ্যায়লৈ গুচি আহিলে মানে ছবি আর ফটোগ্রাফি কম্বাইন করে যখন এখন এক্সিবিশন হয়েছে এখন ভাল আর মই ভাবো আপনাদের সকলে এখন উপভোগ করব আর এনেকৈ দুজন শিল্পীলৈ ভবিষ্যতে আর উজ্জ্বল করার কামনা করব বন্ধুসকল আজি ছবিটো ভালকৈ চাব পৰা নাই আজি খুব ব্যস্ততাৰ দিন কমনি ৰহস্য গোস্বামী আমাৰ মাজতে আঁতৰি গ'ল আজি আমাৰ ব্যস্ততা বাঢ়িছে তেখেতৰ মৃত্যুত আমি সকলোৱে গাভিত হৈছোঁ জীৱনৰ অন্তিম পৰিণতি মৃত্যু এইটো মৃত্যু নতুন জীৱনৰ ঘোষণা কৰে মোৰ এইটো ভাবি ভাল লাগিছে যে আজি তেনেকৈ এটি ডাঙৰ লেখিকাৰ মৃত্যুৰ কিছুদিনাখনি আজি এখনৰ পৰা ছবি আৰু ফটোগ্ৰাফি প্ৰদৰ্শনী হৈছিল গতিকে মই প্ৰতিযোগিতাত কৰিব বিচাৰি পাইছোঁ মই ছবি ভাল পাওঁ কিন্তু ছবিৰ বিষয়ে বিশেষজ্ঞৰ নিচিনা কথা কোৱাৰ অধিকাৰ মোৰ নাই কিন্তু ছবি যে ভাল পাওঁ সেইটো ঠিকেই মই জানো ইত্যাদি কিন্তু কিছুমান বন্ধু বিদেশলৈ গ'লেই কিন্তু অহা নেকি খুব পৰিৱেশ ছবিটো নহয় ছবি ফিল্ড হৈ আছে মনত কৰিছোঁ ডক্টৰ ৰকুল গোস্বামী আমেৰিকালৈ যাওঁতে কিতাপ সেৱা ছবি লৈ আহিছিলে সেইখনে অঞ্জলি লাহিৰি তেওঁ নিজৰ নিজৰ যাওঁতে ভীমচন্দ ধেমেন্দ্ৰৰ ছাপন্নখন ছবি থকা লৈ আহিছিলে ৰাণী মুদিয়াৰ ডেকাই নিজৰেন্দ্ৰলৈ গৈ ভীমচন্দ ধেমেন্দ্ৰৰ ছবি লৈ আহিছিলে অশোক শইকীয়াই মোৰ কাৰণে লণ্ডনৰ পৰা কনষ্টেবলৰ পেইণ্টিং আহিছিলে এইখিনি কথা মই এইকাৰণেই ক'লোঁ যে মই যে ছবি ভাল পাওঁ সেইটো তেওঁলোকে জানে কাৰণেই কোনো বিদেশৰ পৰাও এইবোৰ ছবি লৈ আহে এতিয়া ছবিৰ পৰা আমি কি পাওঁ মইতো নিজে ভাবোঁ যে এখন কিতাপৰ পৰা এখন চিনেমাৰ পৰা যি বস্তু এখন উৎকৃষ্ট মহৎ চিনেমাৰ পৰা বা এখন এটা মহৎ কবিতাৰ পৰা যিটো পাওঁ ঠিক একেটা বস্তু বিচাৰি আমি এখন মহৎ ছবিৰো কাষ চাওঁ কিন্তু কি পাওঁ কিন্তু মহৎ কবিতাৰ পৰা কি পাওঁ সেইটোতো মই পাঁচ মিনিটত আৰু মুখেৰে কৈ দিব নোৱাৰিম কিন্তু ছবিৰ পৰাও ঠিক কি পাওঁ সেইটো মই সহজে কৈ দিব নোৱাৰোঁ কিন্তু মোৰ এটা কথা মনলৈ আহিছে যে ডাক যে ডাঙৰ পেইণ্টাৰ তেওঁ এটা কৈছিলে যে যেতিয়া এজন চিত্ৰকৰে কিবা এটা বস্তু অৱলম্বন কৰি ছবি আঁকে সেই বস্তুটো এটা ফুলেই হওক এগৰাকী নাৰীয়েই হওক যি বস্তুৱেই হওক এটা বিল্ডিঙেই হওক এখন নদীয়েই হওক তেতিয়া ছবিটো সোমাই পৰে ছবি অন্তৰ্ভুক্ত হয় তেতিয়া সেই বস্তুটোৱে নদীখনে বা নাৰীগৰাকী নিজৰ অস্তিত্ব সম্পূৰ্ণ ত্যাগ কৰি এটা নতুন নিয়তি নতুন দৃষ্টিৰ সন্ধান কৰিবলৈ আৰম্ভ কৰে সেই কথাটো খুব ভালকৈ বুজি চালে তাৰ মাজতে বহুতখিনি কথা আছে আধুনিক যুগৰ শিল্পৰ গুৰু কাব্য বিকাশে কৈছিলে যে মই যিটো দেখোঁ সেই বিষয়ে মই ছবি নাই চ' বস্তুটোৰ বিষয়ে মই কি ভাবোঁ মই সেইটোহে ছবি আছোঁ আৰু যে মাধুৰী মায়ে ছবিৰ কেপশ্যন বিচাৰিছে সেই বস্তুবোৰত তেওঁ মই ভাবোঁ যে ছবিখনে যিবোৰ আঁকিছে তেওঁ অকল চকুৰে দেখা বস্তুটো আঁকিলে সেইটোতো বিষয়ে শিল্পকৰ্ম নহ'লে সেই বস্তুটোৰ বিষয়ে তেওঁ কি তেওঁৰ থট তেওঁৰ ফিলিংছ তেওঁৰ ইমোশ্যনছ আৰু তেওঁৰ সেই বস্তুটোৰ বিষয়ে তেওঁৰ মেডিটেশ্যন গোটেইখিনি লগ লাগি এটা ছবি হয় আৰু ছবি ঠিক এনেকৈ ওপৰে ওপৰে চাই যোৱা বস্তু নহয় যেনেকৈ আমি এখন এটা গান গীত এটা বা এটা ক্লাছিকেল মিউজিক বহুত পৰ ধৰি মানে যদি শুনো শুনিলে সেই আমাৰ মগজত প্ৰৱেশ কৰিছে বা প্ৰৱেশ কৰে ঠিক তেনেকৈ এখন ছবিৰ বিষয়েও আমি খেয়াল কৰিবলৈ শিকিব লাগিব মেডিটেট কৰিব পাৰিব লাগিব সেইকাৰণে ছবি এনেকুৱা অকল প্ৰদৰ্শনী চাই প্ৰদৰ্শনীখন কৰে এইকাৰণেই যে তেওঁলোক কি কৰিছে সেইটো মানুহক বুজাবৰ কাৰণে কৰে কিন্তু আচল ছবি চোৱা আমি ঘৰত নিব লাগিব বা আৰ্টত নিব লাগিব তেনেকৈ ছবি ছবি এটা
জীবনের সঙ্গী হব লাগে মই মাঝে মাঝে কম সমাজে কম খুব ছবির কষ্ট আছে ছবির সৈতে তেওঁ এটা দিনও কটাব নোৱাৰিছে তেওঁ চিত্ৰ প্ৰয়োগ কৰি এটাটো লিখিছে জনৰেন্দ্ৰ ছিক্স পেন্স কলকাত কৰি এটা অক্সিজেন বন্দেজত খেলগ্ৰেপুৰ লিখা এটা বিশাল চেক্টৰেই তেওঁ লিখিছে সেই তেওঁ শুই উঠিয়ে যাতে এখন ছবি দেখিবলৈ পায় তেওঁ পৰিপাঠনৰ ভয়ত তাতে এখন ছবি কিন্তু যিহেতু তেওঁ কোটি কোটি মানুহ প্ৰত্যেক দিনে বেলেগ বেলেগ ছবি চায় তেওঁ শুই উঠিয়ে ছবিখন দেখিব লাগিব কি তাৰ পিছফালে আৰু এখন ছবি সেই ছবিৰ পৰা তেওঁ কি পায় সেইটো তেওঁ অফ হিউমেন বন্দেজ তেওঁ আত্মজীৱনীমূলক উপন্যাস তেওঁ সবিস্তাৰে লিখা আছে সেইখিনি মই ছবিৰ বিষয়ে মোৰ প্ৰথম প্ৰতিক্ৰিয়াটো ক'লোঁ প্ৰদীপ নাথ মোৰ প্ৰিয় সহকৰ্মী তেওঁ মোৰ প্ৰিয় শিল্পী আৰু মোৰ এখন কিতাপৰ ব্যক্তিগতৰ ছবিও তেওঁ আঁকিছে তেওঁৰ প্ৰতি তাৰ অভিব্যক্তি আজি সকলোৱে আপোনালোকে পাইছে মই ক'ম যে তেওঁৰ ছবিবোৰত ধ্যানৰ বস্তু অন্বেষণৰ বস্তু বহুত আছে আৰু তেওঁৰ ভৱিষ্যত উজ্জ্বল বুলি ভাবোঁ আমাৰ ৰাজ্যখনত যিকেইটা খুব ভাল প্ৰভাৱ দিছে সেইবোৰৰ ভিতৰত সেইকেইটা ইমানবোৰ চিত্ৰকৰ পেইণ্টাৰ ওলাই আহিছে এটা আন্দোলন হৈছিল আমাৰ বাল্য বয়সত আমি চিত্ৰকৰৰ নামেই শুনা নাছিলোঁ আৰু ডাঙৰ হৈছে আবাহম নামৰ আমাৰ অসমীয়া শিল্পৰ বিখ্যাত আহিছিলোঁ তাত প্ৰতাপ বৰুৱা নামৰ এজন অসমীয়া শিল্পীৰ দুই এখন ছবি ওলাইছিলে কিন্তু সেই আবাহমত সদায় এখন বহুবৰ্ণ ছবি থাকে প্ৰায় গোটেই বাঙালী চিত্ৰকৰ আমাৰ ছবিৰ প্ৰতি আকৰ্ষণ এই বাল্য বয়সত সেই আবাহনৰ ছবিটো চাই চাই গৈছিলে সেইবোৰৰ কথা মই মোৰ বিভিন্ন কিতাপত লিখিছোঁ কিন্তু এতিয়া অসমত ইমানবোৰ চিত্ৰকৰ ওলাই আহিছে অসমৰ সমাজ জীৱনত বা সাংস্কৃতিক জীৱনত এটা এটা অতি গুৰুত্বপূৰ্ণ ঘটনা ঘটিছে সেইবোৰৰ ভিতৰত এটা হ'ল এই যে অসমত এটা চিত্ৰকলাৰ আন্দোলন হৈছে এটা খুব সফল আন্দোলন আৰু আজি আমাৰ এপ্ৰিচিয়েট কৰিব ভালকৈ আমাৰ এটা ডাঙৰ দুৰ্বলতা হৈছে যে চিত্ৰকৰ বহুত হৈছে ছবি বহুত হৈছে কিন্তু সেইবোৰক এপ্ৰিচিয়েট কৰিব পৰাকৈ সমালোচনা কৰিব পৰাকৈ আমাৰ ৰাজ্যখনত তেনেকুৱা চিত্ৰ সমালোচক বা কলা সমালোচক ওলোৱা নাই সেই নীলমণি ফুকনে যিখিনি পাৰে কৰিলে তাৰপিছত উল্লেখযোগ্যভাৱে তেওঁ এজন ওলোৱা নাই মই ভাবোঁ যে এইটো আপোনালোকে অলপ চিন্তা কৰিব আৰু অনেক সময়ত হয়তো পেইণ্টাৰসকলৰ নিজৰ মাজৰ পৰাও চিত্ৰকৰ ওলাই আহিব পাৰে আৰু আমাৰ মাধুৰীমা বৰুৱা নতুনকৈ হৈছে বুলি আজি গম পালোঁ তেওঁ বহুত প্ৰতিভাশালী মহিলা আশা কৰোঁ তেওঁৰ নেতৃত্ব অসমৰ আৰ্ট এণ্ড কালচাৰ এতিয়া কাল আৰ্টৰ ভিতৰত এইবোৰ কৰে গতিকে আপুনি অনুগ্ৰহ কৰি নিমন্ত্ৰণ দিব এতিয়া আৰু নীতিন দত্তৰ ছবি ফটোগ্ৰাফি চালোঁ আজিকালি মই হঠাতে এই মাধুৰীমাকে কৈছিলোঁ যে ফটোগ্ৰাফি এতিয়া আগৰ নিচিনা ফটোগ্ৰাফি হৈ থকা নাই ফটোগ্ৰাফি আৰু এটা কথা মোৰ মনত পৰিছে কৈ থওঁ যে ফটোগ্ৰাফিৰ জন্মৰ লগে লগেহে চিত্ৰকলাত বিপ্লৱ হৈ গ'ল আগতে ছবি আঁকিছিলে এটা হুবহু প্ৰতিকৃতি আঁকিবৰ যিহেতু যেতিয়া কেমেৰা নাছিলে ফটো নাছিলে তেতিয়া শিল্পীসকলে চিত্ৰকৰসকলে এটা হুবহু প্ৰতিকৃতি আঁকিব লগা হৈছিল যিবোৰৰ কাৰণে আজিকালি যেনেকৈ ফটোগ্ৰাফাৰ মাতে তেতিয়া ডাঙৰ ডাঙৰ আৰ্টিষ্ট মাতে পৰ্ট্ৰেইট আঁকে কিন্তু যেতিয়াই কেমেৰাৰ আৱিষ্কাৰ হ'ল সেই মুহূৰ্তৰ পৰাই চিত্ৰকলাৰ ক্ষেত্ৰত এটা বৈপ্লৱিক পৰিৱৰ্তন আহিব সেই তাৰ লগতে এই কথাও ক'ব লাগিব যে ফটোগ্ৰাফীৰ ক্ষেত্ৰতো এটা যুগান্তকাৰী বৈপ্লৱিক পৰিৱৰ্তন আহিছে ফটোগ্ৰাফী আৰু এতিয়া অকল এটা মেচিনৰ বস্তু হৈ থকা নাই ই মানুহে কেমেৰাৰে সৃষ্টি কৰা এটা মহৎ আৰ্টত পৰিণত হৈছে এই সুশান্ত সন্তান নামৰ এগৰাকী আমেৰিকাৰ বিদেশী মহিলা উপন্যাসিক এক নম্বৰ পাব্লিক ইণ্টেলেকচুৱেল বুলি কোৱা হৈছিল 2006 চনত তেওঁৰ মৃত্যু হৈছে তেওঁৰ মৃত্যুৰ সময়ত মই তেওঁ এটা দীঘলীয়া প্ৰবন্ধ লিখিছিলোঁ তেওঁ ফটোগ্ৰাফীৰ বিষয়ে এখন ডাঙৰ কিতাপেই লিখিছে এই ফটোগ্ৰাফীটোৱে কেনেকুৱা মহৎ কলা এটা সেইটো বুজাবলৈ কাৰণে তেওঁ কিতাপেই লিখিছে আজি ডক্টৰ নীতিন দত্তৰ ছবিও চালোঁ আৰু ছবিখিনি দেখিয়েই কৈছোঁ যে ফটোগ্ৰাফী নহয় এজন ফটোগ্ৰাফাৰে কেমেৰাৰ সহায়েৰে সৃষ্টি কৰা এটা শিল্পকলা পৰিণত হৈছে আজি একেদিনাই এজন পেইণ্টাৰ এজন ফটোগ্ৰাফাৰ দুজনৰ উৎকৃষ্ট কৰ্ম দেখিবলৈ পালোঁ আৰু দুজনৰে উজ্জ্বল ভৱিষ্যত কামনা কৰি মোৰ আজি বহুতো কাম আছে গতিকে মই ছবিখন ভালকৈ চোৱা নহ'ল মই কেতিয়াবা চাবলৈ আহিম এইখিনি কথাখিনি মই আপোনালোকক জানিব লাগিব আমি কোন
কোনটো স্টিমার পা উলালে ফাইন আর্ট পেইন্টিং কলিকতা দিল্লী আর চারু সংস্কার দেখুয়াও আহা পিয়া লুকাই নথৈ আমার দুখন সাগৰৰ দৰে হিয়া যৌৱনত জানো পাপ থাকে প্ৰকাশ জানো বন্ধ থাকে লহৰে আকাশে বতাহে দুয়োরে রঙরে মেলা গুপুতে গুপুতে কিমান খেলিম আলিঙ্গনর এই খেলা সমাজ আৰু সংস্কাৰত
দেখুৱাও আহা প্ৰিয়া লুকাই নথৈ আমাৰ দুখন সাগৰৰ দৰেইয়া যৌৱনত জানো পাপ থাকে প্ৰকাশ জানো বন্ধ থাকে লহৰে জানো সাগৰক কৰে কাহানীও অৱহেলা গুপুতে গুপুতে কিমান খেলিম আলিঙ্গনৰ এই খেলা তোমার নয়ন জুড়ি তোমার বুকুর পাপড়ি প্রতি শাওনি হুয়নি প্রতি পরশ লাওনি বন্ধ ঘরর খিড়কি দুয়ার খোলা আজি প্রিয়া খোলা নেলাগে আরু দেখুয়াব আজি শালীনতা শৃঙ্খলা মরমত জানো নিয়ম থাকে ধুমুহার জানো পরিধি থাকে প্রভাতক জানো ঢাকিব পারি পিঁধাই লাজর মালা গুপুতে গুপুতে কিমান খেলি আলিঙ্গনৰ এই খেলা